হৰু সলি হয় ভিডিও বিলাক মানে সব এটা বেলেগ বেলেগকে দিব লাগিব নহলে বেছি দিখলিয়া ভিডিও হৈ গলে মানে রাইজে নাচায় আপোনালোকে নাচায় হয় নাই বাৰু এই কাৰণে শর্ট শর্টকে বনাইছো মানে আৰু শর্ট শর্টকে দিবলে চেষ্টা কৰিছো আমি আছো ঢকুৱাখানাৰ ঘাৰমৰা নামৰ ঠাইত আৰু এই ঘাৰমৰা বিজয়পুৰ ঢকুৱাখানাৰ ঘাৰমৰা বিজয়পুৰত বহু বছৰৰ পৰা ৰাস মহোৎসৱ উদযাপন কৰি থকা হৈছে আৰু এই বছৰো তেখেতলোকে খুব উলহ মালহেৰে আয়োজন কৰিছে আৰু এই বছৰ ৰাস মহোৎসৱত অভিনয় কৰিবলৈ আহিছিলে বেহাবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেত্ৰী সকলোৱে চিনি পায় বিউটি বাইলুং হয়নে আৰু অৰুণ হাজৰিকাদেৱ আহিছিলে ন যাক নেত্ৰকাই বুলি কয় আপোনালোক সকলোৱে চিনি পায় তেখেতে এদিনৰ বাবে আহিছিলে দুদিনীয়া কাৰ্যসূচীৰে ৰাস মহোৎসৱ উদযাপন কৰা হৈছে 27 আৰু 28 ন 26 আৰু 27 ছাব্বিছ তাৰিখৰ দিনা নেত্ৰকাই অৰুণ হাজৰিকাদেৱে অভিনয় কৰি গ'ল ন কি অভিনয় কৰিছিলে তেখেতে অভিনয় কৰি গুচি গ'ল আজি 27 তাৰিখৰ দিনা বিউটি বাই অভিনয় কৰি আছে মানে হৈ গ'ল আৰু এতিয়া মই মেকআপৰ মানে ঘৰত আহিছোঁ ইয়াতে মেকআপ কৰে ড্ৰেছ পোছাক কৰে ন ড্ৰেছ পোছাক কৰে তাৰপিছতে ভাইটি লগ পাইছোঁ বন্ধু বান্ধৱ সকলোকে লগ পাইছোঁ বহুত বেছি ভাল লাগিছে হয়নে আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ ইয়াত কোনে কি পাৰ্ট লৈছে হয়নে চব ভাল লাগিছে মানে মই আহি থাকোঁ যোৱা বছৰো আহিছোঁ ইয়ালৈ আৰু এই বছৰো আহিছোঁ পাইছিলে ন চ' এয়া হৈছে মেকআপৰ ঘৰ আৰু এইফালে দেখিবলৈ পাইছে পুতনা পুতনা গেটআপ চাওক মজা লাগিছে এইটো পেটত দেখিছে না অঁ মুখাটো পিন্ধি দিয়া অলপ আৰু এবাৰ ওলাবলৈ আছে ন আৰু এবাৰ ওলাবলৈ আছে চ' এয়া হৈছে পুতনা ধুনীয়া লাগিছে এবাৰ হাঁহি দিয়া মজা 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 নামটো কি পুতনা অৰিজিনেল নামটো কৈ দিয়ক ৰাতুল শইকীয়া ৰাতুল শইকীয়া মজা মজা জিতুল বৰুৱা লগ পাই ভাল লাগিলে আপোনালোকক ইয়াতে নে গাঁৱৰে নেকি এখন গাঁৱৰে এইফালে এতিয়া মোৰ লগত আছে বসুদেৱ নামটো কি আছিলে মোৰ নাম মৃদুভৱন শইকীয়া জৈৱকী ক'ত গ'ল জৈৱকী এজনী হৈ গ'ল নহয় ওলা হৈ গ'ল নাজানো ভালে শুদ্ধয়ে যিমানখিনি কৰিব পাৰিছোঁ ভাল আছে ভাল আছে বহুত ভাল আছে চেষ্টা কৰিছোঁ নিশ্চয় আৰু তোমাৰ চেনেলটো মই প্ৰায় চাই থাকোঁ চাই থাকা ন প্ৰায় চাই থাকোঁ প্ৰায় ভাল লাগে মানে ভিডিঅ' আৰু যিখিনি ভিডিঅ' যায় বা ব্যক্তিগত ভিডিঅ' যায় ভাল লাগে মানে আপোনাৰ চেনেলটো গোটেইখিনি আৰু এইখন কাৰণে মোৰ নহয় মোৰ কেচেৰিগুৰি বুলি কয় অঁ ঘৰ মাছখোৱা মাছখোৱা হয় অভিনয় কৰি থাকা ন অভিনয় কৰি থাকোঁ যোৱাকালি কৰিলোঁ যোৱাকালি ধীপগুৰি চমুৱা যুৱ মঞ্চই যিখন পাতিছিলে ৰাস মহোৎসৱ তাতো বসুদেৱ ভাওনা কৰিলোঁ আজি ইয়াত কৰিলোঁ অহা কাইলৈ মই আকৌ কৰিম মাজুলী গায়নগাঁও নৱজ্যোতি যুৱ সংঘ কাইলৈ আকৌ তাতে মই বসুদেৱ চৰিত্ৰত কাইলৈ আছোঁ কাঞ্চা আৰু কাঞ্চি আছে কাঞ্চাৰ নামটো কি আছিলে মোৰ নাম বজেন বৰুৱা আপোনাৰ নামটো চন্দ্ৰপ্ৰভা শইকীয়া এয়া কাঞ্চা কাঞ্চি ওলাব অলপ সময়ৰ পাছতে চ' ভাল লাগিছে দেই মানে ইয়ালৈ আহি চ' আপোনালোকে আজি ভিডিঅ'টোত লাইক এটা কৰি শ্বেয়াৰ কৰি দিব দেই আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া ভিডিঅ'বিলাক পাই থাকিব হা হাঁ আৰু এইফালে গাইজ ভণ্টিয়ে কিবা লৈছে গোপী কৃষ্ণ মানে মহাৰাসনে নে মাজু কৃষ্ণ মহাৰাসৰ তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰীমতী মীনাক্ষী গোৱালা ঘৰ ক'ত আছিলে ঘৰ মধুপুৰ পঢ়ি আছা নেকি পঢ়ি আছে মই ক্লাছ টেনত আছোঁ ক্লাছ টেনত আছে বহুত সৰু ছোৱালী হয় আৰু দেখাত ধুনীয়া লাগিছে হেল্ল' ভাইটি কি লৈছা ন কি পাল লৈছা তুমি অংকচুৰ অংকচুৰ আছোঁ অংকচুৰ হয় ছোৱালীচুৰ ছোৱালীচুৰ
এটো এটা মেইন পার্ট নামটো কি দিয়া মোনা প্রতীক বৰুৱা ধন্যবাদ দাদা বেন কৰি আছে দাদা নামটো কি বিশেষ হেতিয়া এফালে পোৱালি কৃষ্ণ নামটো নামটো কৈ দিয়া নামটো কৈ দিয়া এই গাইজ এতিয়া ওলাইছে কাঞ্চা কাঞ্চি এই দাদাই মোক নিমন্ত্ৰণ জনাইছিলে মানে ইউটিউবত কমেন্ট কৰিছিলে মানে হয় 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 নামটো জনাই দিওঁ পংকজ বৰা আৰু ইয়াত বহুত বেছি ধুনীয়া হয় ৰাস মানে এইবছৰ বিশ বছৰ ভৰি দিছেনে এবাৰ ওঠৰ বছৰ হৈছে ওঠৰ বছৰত ভৰি দিছে আৰু ধুনীয়া হৈছে এখেতেও অভিনয় কৰিছিলে মানে হয় নাম চট ওলাইছিলে মই লগোৱাৰ হেৰি এটা কৈছিলোঁ অভিনয় এটা কৈছিলোঁ বগামল